নমস্কাৰ মই অংকিতা আপোনালোক সকলোকে টাইম ইটলৈ স্বাগতম জনাইছো আৰু এছআই কেলেংকাৰীত ইজনৰ পাছত সিজন লোকৰ নাম এতিয়া সাঙুৰ খোৱা পৰিলক্ষিত হৈছে আৰু বঙাইগাঁৱৰ এগৰাকী অসিক এইবাৰ আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে সন্দেহ কৰা হৈছে যে সেই ব্যক্তিগৰাকী সেই অসিগৰাকী এছআই কেলেংকাৰীৰ লগত জড়িত হৈ আছে তেওঁৰ নাম হৈছে প্ৰীতম দাস বঙাইগাঁৱৰ গেৰুকাবাৰী আৰক্ষী চকীৰ তেওঁ এগৰাকী অসিক আৰু আৰক্ষীয়ে আটক কৰিছে অসি প্ৰীতম দাসক প্ৰীতম দাসসহ দুজন কনিষ্টবলকো আটক কৰিছে আৰক্ষীয়ে গুৱাহাটীৰ শীৰ্ষ আৰক্ষী বিষয়াৰ নিৰ্দেশত আটক কৰা হৈছে অসিসহ দুজন কনিষ্টবলক আৰু বঙাইগাঁও সদৰ থানাত জেৰা অব্যাহত ৰাখিছে তিনিগৰাকীকৈ আৰক্ষীক এছ আই কেলেংকাৰীত সাঙুৰ খাই থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে আৰু আন এক সূত্ৰৰ মতে ধন দাবী কৰা সন্দৰ্ভত তিনিওজনক আৰক্ষীয়ে আটক কৰিছে বঙাইগাঁৱত অসিসহ তিনিজন আৰক্ষী আটকৰ ৰহস্য এই পৰ্যন্ত কিন্তু ফাদিল হোৱা নাই বহু দুটা তথ্য প্ৰকাশ পাইছে কোৱা হৈছে এছ আই কেলেংকাৰীৰ লগত হয়তো তেওঁলোকৰ নাম সাঙুৰ খাইছে আৰু আন এটা সূত্ৰৰ মতে ধন দাবী কৰা সন্দৰ্ভত তেওঁলোকক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে বৰ্তমান জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে পৰৱৰ্তী পৰ্যায়ত গম পোৱা যাব তেওঁলোকৰ প্ৰকৃত দোষ কি কিন্তু বঙাইগাঁৱৰ গেৰুকাবাৰী আৰক্ষী চকীৰ যিগৰাকী অসি আছে প্ৰীতম দাস তেওঁক আৰক্ষীয়ে আটক কৰা পৰিলক্ষিত হৈছে আৰু প্ৰীতম দাসৰ লগতে আন দুগৰাকী কনিষ্টবলকো আটক কৰিছে আৰক্ষীয়ে গুৱাহাটীৰ শীৰ্ষ আৰক্ষী বিষয়াৰ নিৰ্দেশত তেওঁলোক তিনিগৰাকীকে আটক কৰা হৈছে আৰু ইতিমধ্যে তেওঁলোকক জেৰা অব্যাহত ৰাখিছে সোধা পোছা অব্যাহত ৰখা হৈছে তেওঁলোকৰ এছ আই কেলেংকাৰীত তেওঁলোকৰ নাম সাঙুৰ খাই থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে আৰু আনফালে আন এক সূত্ৰৰ মতে তেওঁলোকে ধন দাবী কৰিছিল আৰু আৰক্ষীৰ মন্তব্যৰ পাছতহে গম পোৱা যাব প্ৰকৃততে তেওঁলোকৰ দোষ কি আৰু বৰ্তমান জেৰা অব্যাহত ৰাখিছে বঙাইগাঁও আৰক্ষীয়ে